তেজপুৰত প্ৰিয়ংকা গান্ধী ভদ্ৰাৰ পাঁচটা গেৰাণ্টি ভোটাৰক। গেৰাণ্টি নম্বৰ এক, কংগ্ৰেছ ক্ষমতালৈ আহিলে কা বাতিল হ'ব। গেৰাণ্টি নম্বৰ দুই, চাহ শ্ৰমিকৰ মজুৰি 365 টকালৈ বৃদ্ধি হ'ব। গেৰাণ্টি নম্বৰ তিনি, 5 লাখ নিবনুৱাই পাব চৰকাৰী চাকৰি। গেৰাণ্টি নম্বৰ চাৰি, 200 ইউনিটলৈ মাহিলী বিনামূলীয়া বিজুলী। গেৰাণ্টি নম্বৰ পাঁচ, প্ৰতিগৰাকী গৃহিণীলৈ মাহিলী 2000 টকাকৈ। নিৰ্বাচনী সভাত মুখ্যমন্ত্ৰী সোণোৱালক টাৰ্গেট কৰি লৈ অসমৰ মুখ্যমন্ত্ৰী কেইজন বুলিও কটাক্ষ কৰে প্ৰিয়ংকাই। মিছন 100+ লৈ অসমলৈ অহা প্ৰিয়ংকাৰ তেজপুৰৰ হজৰাপাৰ ষ্টেডিয়ামত অনুষ্ঠিত সভাত অংশ লয় মহাজোঁটৰ অন্যতম সংগী হাগ্ৰামা মহিলাৰীয়ে। হাগ্ৰামায়ো পৰৱৰ্তী চৰকাৰ কংগ্ৰেছৰ নেতৃত্বতে হ'ব বুলি 100% গেৰাণ্টি দিয়ে। নৃত্য গীত মাতৰ সমাহাৰত উজ্জীৱিত প্ৰিয়ংকাৰ গেৰাণ্টি সভাত অংশ লয় প্ৰদেশ কংগ্ৰেছ নেতৃত্বইও। সভাৰ পিছত জ্যোতিষীৰ পৰামৰ্শ অনুসৰি মহাভৈৰৱ মন্দিৰলৈ গৈ মহাদেৱৰ আশীষ লয় প্ৰিয়ংকা ভদ্ৰাই। কেমেৰা পাৰ্চন পৰশৰ সৈতে ৰূপজ্যোতি গোস্বামীৰ ৰিপৰ্ট, DY 365।